নমস্কাৰ, নিউজ নাৰ ষ্টুডিঅত মই দীপাঞ্জলি লৈ আহিছো এক বিশেষ বাতৰি। দেৰগাঁও জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত। 15 আগষ্টত যোৰহাটত স্বাধীনতা দিৱসৰ পতাকা উত্তোলনৰ কাৰ্যসূচীৰ পৰা ঘূৰি আহোঁতে কিছু সময়ৰ বাবে মন্ত্ৰী কেশৱ মহন্ত দেৰগাঁৱৰ গড়কাপ্তানী বিভাগ পৰিদৰ্শনৰ লগতে দেৰগাঁও সমষ্টিৰ বিধায়ক ভৱেন্দ্ৰনাথ ভৰালী আৰু অগপকৰ্মীৰ লগত দেৰগাঁৱৰ উন্নয়নৰ লগতে দেৰগাঁওক মহকুমালৈ উন্নীত কৰাৰ ওপৰত এক আলোচনাত মিলিত হয়। আলোচনাত অতি সোনকালে দেৰগাঁওক মহকুমালৈ উন্নীত কৰা হ'ব বুলি অৱগত কৰে। শেষত সংবাদকৰ্মীৰ সৈতে তেখেতে মুখামুখি মত বিনিময়ত ভাগ লয়। ক্ষেত্ৰত মই জনাবলৈ বিচাৰিছোঁ আপোনালোকক, এইটো সম্পূৰ্ণভাৱে সত্য বাতৰি নহয়। আৰু এই ক্ষেত্ৰত আমাৰ দলৰ কোনো ব্যক্তি, ডক্টৰ কমলা কলিতাকে ধৰি কোনো ব্যক্তি কোনো দললৈ যোৱাৰ একো পৰিকল্পনা নাই বুলি আমি দলীয় সকলো যিখিনি যোগাযোগ আমি সেই কথাত আমি নিশ্চিত হৈছোঁ। গতিকে এই বাতৰিৰ কোনো ভিত্তি নাই। বাতৰিটো মোৰ দৃষ্টিগোচৰ হৈছে যে আমাৰ হাতত থকা সমষ্টি দলত থকা সমষ্টি, অগপৰ দখলত থকা সমষ্টি আৰু বিজেপিৰ দখলত থকা সমষ্টিৰ কিছু সমীকৰণ এটা সংবাদ মাধ্যমত আমি দেখিবলৈ পাইছোঁ। কিন্তু এনে ক্ষেত্ৰত আমাৰ মিত্ৰতাৰ দিশত এতিয়ালৈকে যি কোনো যেতিয়াই আলোচনা হৈছে, কোনো তেনেকুৱা বিষয় আজিলৈকে আমাৰ আলোচনা হোৱা নাই বা উত্থাপন হোৱা নাই। এটাই কথাত আমি দলো নিশ্চিত আৰু মিত্ৰতাৰ মঞ্চতো আমি নিশ্চিত যে আমাৰ যিকেইটা সমষ্টিত আমি ইতিমধ্যে আমাৰ 14 ঠাইত বিধায়ক আছে আৰু যোৱাবাৰ আমি কেইবাটাও সমষ্টিত আমি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি আমি পৰাজিত হৈছোঁ। গতিকে আটাইখিনি সমষ্টিত আমি আমাৰ দলৰ প্ৰাৰ্থীৰ পুনৰ থিয় কৰাবৰ বাবে আমি সম্পূৰ্ণৰূপে সাংগঠনিক কাম কাজ কৰি আছোঁ আৰু এইখিনি সমষ্টি নিশ্চিতভাৱে নিজ নিজ দলত থাকিব, আমি সেই কথা নিশ্চিত। দেৰগাঁৱৰ পৰা অৰূপ কুমাৰ ৰায়ৰ ৰিপৰ্ট, নিউজ নাও 24x7।